everyone, aji video ma apunalukok maujud kam koru he thai dukhor eta door din boli bhabisu gotike bolok aji video tu ami start koru. So viewers, mai ahi palo school ya hoise Gitanagar Gita Mandir cross kori gate hospital or front dot opposite side amar gate hospital ase rastar opposite side aru ya amar school modern high school ya 36 years old amar school khon established hua aru agote ikhon heri asile seba asile bartoman CBSC itu hoise amar bai thake yate swasita kore school khon sab sikon kori rakhe ei pine ase amar basin was basin ahi bile hat thubo pare aru yate kisuman emergency telephone number dia ase loga lok jate contact koribo pare aru campus tu amar guti CCTV ase sob pine ei pine ase apunar ये पिने ऐसे अपना बास्केटबॉल ये पिने ऐसे अपना स्टेज आरो ये तो जो बगा कलर देखी से नोटन के बने से ये तो है सेम टीचर्स और कारण स्टाफ रूम आगोटे वासे ले इधर नोटन करे से आरो ये पिने देखी से फूल इमान दुनिया आरो ये तो साइड है हमारे केजी प्रिपेटरी नर्सरी है किनी क्लासरूम आसे ये तो साइड है गुटे फूल फ्लोर दुनिया दुनिया देखी से बागानो आसे আৰু এই পিনে সক এবৰ আমাৰ গার্বেজ ডিসপোজ কৰিব কাৰণে এবৰ বিন আছে মানে কেম্পাসটো বহুত সাফা কৰি ৰাখে আপোনালোকে দেখিব পাৰে এটা মানে ৱেষ্ট বস্তু নাই সব ধুনিয়াকৈ সাফা কৰি ৰাখিছে আৰু এই পিনে ফায়াৰৰ কাৰণে আছে এবৰ প্ৰভিজন আৰু এয়া গুটি কেম্পাসটো সব সব পিনে ইমান ক্লিন মানে কোনো লেতৰা নাই এটো হৈছে আমাৰ ষ্টাফ ৰুম আগতে ইয়াতে আছিলে কিন্তু আগতে অকণমান সৰু আছিলে কাৰণে এগেইন নতুনকৈ বনাই আছে এতিয়া লকডাউনৰ সময়ত এয়া ৱাশ বেচিন আগতেও আছিলে তাতে ৱাশ বেচিন নতুনকৈ আকৌ মানে ৰিনোভেশ্যন কৰিছে এইবোৰ চব ফুল ইমান ধুনীয়া ধুনীয়া ফুল আছে আমাৰ ইমান ধুনীয়াকৈ চোৱাচিতা কৰে বাইসকলে এয়া চব ফুল ইমান ভেৰাইটি টাব এয়া চাওক আমাৰ ড্ৰিংকিং ৱাটাৰৰ প্ৰভিজনো আছে ইয়াতে ইমান ধুনীয়া থট এটা লিখা আছে ৱাটাৰ ইজ ভেৰি প্ৰেচিয়াছ চেভ ৱাটাৰ এতিয়া ভিউৱাৰ্ছ মই আপোনালোকক ভিতৰখিনি দেখুৱাম এখন এখন নটিচ টাইপ বোৰ্ড এখন আছে বাহিৰতে কিবা ইম্পৰ্টেণ্ট থাকিলে লিখা হয় আৰু এয়া চাওক ইটো চাইডো কিমান ফুল আছে মানে গোটেই ফুল ইমান ধুনীয়া মানে মেনেজ কৰি ৰাখিছে বাহিৰতে বিৰাট ধুনীয়াকৈ ৰাখিছে একদম চফা কৰি আৰু দেখিছেনে ইমান ধুনীয়াকৈ গছডালত পেইণ্টটো কৰি থোৱা আছে মানে বহুত ক্লিন হয় এনভাইৰনমেণ্টটো যদি চাই আপোনালোকে বহুত ক্লিন আৰু বাহিৰতো এটা ঘড়ী আছে ভিতৰতো প্ৰত্যেকটো ৰুমতে ঘড়ী আছে আপোনালোকক মই দেখুৱাম গতিকে বলক আমি ভিতৰলৈ যাওঁ এতিয়া আৰু ওপৰত চাওক এইবোৰ থটছবিলাকো আছে ধুনীয়া ধুনীয়া থটছ লিখি থোৱা আছে এইখন চাওক একাডেমিক মাইলষ্টোন HLC ৰিজাল্ট আছে ইয়াতে যোনে যোনে ৰেংক পাইছে ছাবজেক্ট হায়েষ্ট এইখন হৈছে আপোনাৰ ষ্টুডেণ্টছৰ এচিভমেণ্টবোৰ থকা এখন মানে বোৰ্ড এখন ইয়াতে গোটেই এচিভমেণ্টবোৰ দি থোৱা আছে আৰু ওপৰত এয়া চাওক ইমান ধুনীয়া থট এটা দি থোৱা আছে এইটো হৈছে আমাৰ প্ৰিন্সিপালৰ অফিচ বৰ্তমান প্ৰিন্সিপাল ছাৰ অহা নাই মেমো নাই অহা আৰু এইপিনে ৱেইটিং এৰিয়া আছে গাৰ্জেন আহিলে বা কোনোবা আহিলে বহিব পাৰে এইখন আপোনাৰ কিবা কিবি ইম্পৰ্টেণ্ট থাকিলে দি থোৱা হয় বহুত বহুতকেইখন পাব এনেকুৱা নটিচ বোৰ্ড সেই ওপৰত চাওক আকৌ তোমাৰ ধুনীয়া থট লিখা আছে আৰু এইটো হৈছে অফিচ অফিচৰো আহি পোৱা নাই মই আজি সোনকালে আহি পালোঁ ৰেকৰ্ডিং কৰিম বুলি সোনকালে আহিলোঁ আচলতে গতিকে দেখাই যাম আপোনালোকক এইবোৰ ধুনীয়া ধুনীয়া পেইণ্টিং ষ্টুডেণ্টছে কৰা ডিছপ্লে কৰি থোৱা আছে এইবোৰ ডিছপ্লে বোৰ্ড আৰু মষ্টলি
আৰু এটো সাইডে বাগানখনটো দেখালোৱে ইয়া ষ্টুডেন্টছ কৰ্ণাৰ বাকি বি থাকিলে তেওঁলোকে মানে বহুত কেইখন আছে এনেকুৱা প্ৰত্যেকখন ৱালতে মানে আছে দুই তিনিখনকে আছে এটো হৈছে হেলেক্স ৰুম ইয়াতে মানে এবোৰ ৰখা হয় আৰু কুৱেশ্যন পেপাৰ্স আনসার্স এবিলাক এটো বহুত মানে হেৰি ৰুম আৰু কনফিডেন্সিয়েল ৰুম আৰু ইয়াৰ ওপৰত থটছবোৰ চাওক ৱাল কেইখনত দেখিছেনে গোটেইকেইখন ৱালতে মানে এনেকুৱা ডিছপ্লেবোৰ আছে আৰু চবতে এইপিনে ক্লাছৰুম এটা আছিলে ৰুমবোৰ বন্ধ হৈ আছে মই সোনকালে আহিলোঁ যে আৰু থটছবোৰ চাওক আৰু এইপিনে স্বামী বিবেকানন্দ ইমান ধুনীয়া এটা আৰ্ট দি থোৱা আছে আৰু ইয়াৰ ফাৰ্ষ্ট এইড ৰুম আছে এইপিনে এইটো চাইডে আপষ্টেজ যাব পাৰি বৰ্তমান বন্ধ মই তথাপিও আপোনালোকক দেখুৱাম বাৰু মানুহ আহি লওক আহি পেলাই তাৰপিছত মই দেখুৱাম আৰু ইয়াৰ ৰুম নম্বৰ ওৱান মানে ক্লাছ টেন এইটো ৰুম খোলা আছে কিন্তু ৰুমটো বৰ্তমান বেঞ্চবোৰ তেনেকৈ থৈ দিয়া আছে কাৰণ ষ্টুডেণ্টছটো নাই এতিয়া আমি আহিছোঁ কাৰণে অকণমান সেইখিনি জেগা অকণমান হেৰি কৰি দিছে আৰু বেঞ্চখিনি পাৰি দিছে আৰু এইবোৰ চব ৰেকৰ্ড ধুনীয়াকৈ থৈ দিয়া থাকে ষ্টুডেণ্টছৰ কপিবোৰ ছাবজেক্ট ৱাইজ মেথছ হিন্দী ইংলিছ তেনেকৈ এইপিনেও আছে তেওঁলোকে হোম টাস্ক কপিবোৰ থৈ দিয়ে ৰেকৰ্ডটো মেইনটেইন কৰিব লাগে আচলতে চ' ৰেকৰ্ড কপিবোৰ তেনেকৈ থৈ দিয়া হয় ছাবজেক্ট ৱাইজ এইটো এটা ৰেক আছে আৰু এইখন ক্লাছৰুমৰ এখন মানে আৰু ডিছপ্লে বোৰ্ড আৰ্ট পয়েম এইবোৰ তেওঁলোকে থৈ দিয়ে তাতে আৰু ইয়াত হোৱাইট স্ক্ৰীণ এখনো আছে প্ৰজেক্টৰটো আছে গতিকে আমি ক্লাছ টেনৰ পৰা ওলালোঁ ক্লাছ টেনটো আপোনালোকক দেখুৱালোঁ যে আৰু দেখিছে আকৌ এখন ডিছপ্লে বোৰ্ড ঢেৰ আছে মানে এনেকুৱা এয়া ক্লাছ এইট আছে ক্লাছ এইটৰ বন্ধ কৰি থোৱা আছে তাৰপিছত আৰু এখন এনেকুৱা এখন ৱাল মেগাজিন টাইপ ধুনীয়া ধুনীয়া আৰ্টবোৰ কৰি থোৱা আছে আৰু এখন আছে সেইটো চাইডে ছিনিয়ৰ ব্লকটো আছে ছিনিয়ৰ ছেকেণ্ডেৰী ব্লকটো মই দেখুৱাম সেইটো চাইডেও যাম আপোনালোকক দেখুৱাম তাৰ আগতে ইমান চাচোন ইমান ধুনীয়া ধুনীয়া এইবোৰ ৱৰ্ল্ড ফেমাছ 109 ইমান ধুনীয়াকৈ ডিছপ্লে কৰি থোৱা আছে এইবিলাক ৱালকেইখন ইমান ধুনীয়াকৈ থৈ দিছে আৰু এখন আছে ইনফৰ্মেটিভ বস্তু মানে দি থোৱা থাকে ৱালত বহুতখিনি ইনফৰ্মেটিভ বস্তু দিয়া দি থোৱা থাকে এয়া ইপিনে আছে লাইব্ৰেৰী লাইব্ৰেৰীৰো তলা লগাই থোৱা আছে নহ'লে দেখুৱালোহেঁতেন ভিতৰত আৰু এইপিনে আছে আমাৰ এতিয়া ছিনিয়ৰ ছেকেণ্ডেৰী ব্লকটো আছে এইটো চাইডে গতিকে ব'লক আমি যাওঁ কেমেৰা আছে ইয়াতো এইটো হৈছে ক্লাছ 9 বন্ধ পিছত এইপিনে ষ্টেজখন অ'পেন এৰিয়া যিটো মই কৈছিলোঁ সেইটো আছে আৰু এইপিনে আছে ক্লাছ 12 এয়া অ'পেন এৰিয়াখন ইয়াৰ পৰা ইমান ধুনীয়াকৈ দেখা পায় দেখিছেনে কিবা ফাংচন হ'লে ইয়াতে হয় আৰু কিবা কিবি থাকিলে এইপিনে ক্লাছ 12 আছে ছায়েন্স কমাৰ্চ তেনেকৈ এইপিনে আছে কেমেষ্ট্ৰি লেব ফিৰোজ এতিয়া ব'লক আমি ওপৰলৈ যাওঁ ওপৰৰখিনি দেখুৱাওঁ আপোনালোকক চিৰি দি উঠা ৰেকৰ্ডিংখিনি কৰা নহ'ল মানে কৰিছিলোঁ মানে ছেফ নহ'ল সেইকাৰণে মই চিৰি দি উঠি আহিছোঁ ওপৰলৈ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ এইটো লেফ্ট ছাইডে মানে এনেকৈ এখন তৰুণৰাম ফুকন ছাৰৰ মানে ডিছপ্লে বোৰ্ড এখন দি থোৱা আছে এইপিনে ক্লাছেছবোৰ আছে 4 আৰু ইয়াৰ থটছবোৰটো দেখিবই আপোনালোকে থটছ চব পিনে আছে আমাৰ ওপৰত আৰু এয়া ডিছপ্লে বোৰ্ডবোৰো আছে আৰু এইটো হৈছে ক্লাছ 4A1 মই এই ক্লাছৰুমটো আপোনালোকক দেখুৱাম এইটো খুলি থোৱা আছে থেংক গড গতিকে বেঞ্চবোৰ চাওক এনেকৈ উঠাই থৈ দিয়া আছে যাতে ধূলি নপৰে লেতেৰা নহয় আৰু চাফা কৰি থকা হয় মানে প্ৰায় বাইবোৰে আহি পেলাই চাফা কৰি থৈ যায় সেইটোৱে মানে ভাল লাগে আৰু ইমান ক্লিন হয় মানে ছাৰাউণ্ডিংটো সেয়া কেমেৰা দেখিছেনে CCTV গতিকে দুটা ছাইডে আছে ইটো ছাইডেও এটা আছে ষ্টুডেণ্টছখিনিক দেখি থকাকৈ এইখন আছে ব্লেকবোৰ্ড এয়া ৱাল ক্লক প্ৰত্যেকটো ৰুমতে আপোনাৰ ক্লক আছে ক্লক আৰু ডাষ্টবিন কিন্তু চবকেইটা ৰুমতে আছে
এয়া এনেকৈ ৱাৰ্ড্ৰব সব ৰুমতে আছে, ক্লাছৰ মানে ষ্টুডেণ্টবিলাকে ইয়াতে মানে থ'ব পাৰে আৰু কিবা ৱৰ্ক থাকিলে বা টিচাৰ্ছো থ'ব পাৰে। আৰু সেয়া চাওক ডাষ্টবিন, সব ৰুমতে আপোনাৰ ডাষ্টবিন আৰু ক্লকটো আছেই, সেইটো মানে মানে চবতে পাব। আৰু চাওক ইমান মানে বেঞ্চ বহুত আছে, বহুত স্পেচিয়াছ হয়, ৰুমটো ডাঙৰ বহুত। ধুনীয়াকৈ নোটিচ বোৰ্ড সব ৰুমতে আছে, তেওঁলোকে ষ্টুডেণ্টছবিলাকে নিজৰ নিজৰ ৱৰ্কবোৰ তাত ডিছপ্লে কৰিব পাৰে। আৰু এইফালে চাওক ৰাস্তা, ধুনীয়া বতাহ দি আছে। আমি যাম ছেকেণ্ড ফ্ল'ৰলৈ। মানে কি হ'ল, মই ফাৰ্ষ্ট ফ্ল'ৰলৈ যাওঁতে ৰেকৰ্ডিং কৰিছিলোঁ এনেকৈ, কিন্তু মানে ৰেকৰ্ডিংটো ছেভ নহ'ল, পাহৰি থাকিলোঁ ছেভ কৰিবলৈ, গতিকে বোলক থাৰ্ড ফ্ল'ৰটোকে দেখাই দিওঁ। এনেকৈ মই ছেকেণ্ড ফ্ল'ৰো কৰিছিলোঁ, কিন্তু ন কি ক'ম আৰু, গতিকে আমি থাৰ্ড ফ্ল'ৰলৈ আহিলোঁ। ইমান ধুনীয়া দেখিছেনে, ইমান গ্ৰীণ। আৰু ইয়াতে ইয়াতো স্বামী বিবেকানন্দৰ এটা ফটো এখন আছে। আৰু চাওক ইমান চফা হয়, মানে পৰিৱেশটো খুবেই ক্লিন, চব মানে বহুত ধুনীয়াকৈ মেনেজ কৰি থোৱা আছে। সেয়া চাওক ৱালখন চাওক, ইয়াতো ফিজিচিষ্টবোৰ আছে, তেওঁলোক নিউটন, আইনষ্টাইন, ডাৰ্ৱিন চাইণ্টিষ্টবোৰ ডিছপ্লে কৰা আছে। এতিয়া আমি যাম লেফ্ট ছাইডে, এইটো চাইডো আপোনাৰ চাওক এয়া ক্লাছ ছিক্স এ ওৱান। আৰু এয়া চাওক এইখন ৱালতো আমাৰ চাওক কামাখ্যা দেৱী, কামাখ্যা মাৰ এখন ফটো, মানে কামাখ্যা মন্দিৰৰ। আৰু এইটো ক্লাছ ছিক্স এ টু। আৰু এয়া চাওক আমাৰ যিবোৰ প্ৰমিনেণ্ট লিডাৰ্ছ আছিলে, আমাৰ মহাত্মা গান্ধী, নেহৰু, টেগৰ, মানে এয়া চাওক কিছুমান মানে হিষ্টৰিকেল প্লেচেছ, কিছুমান মনুমেণ্টছ কিছুমান দি থোৱা আছে। জামা মছজিদ, আৰু এইপিনে আছে আমাৰ এক্টিভিটি ৰুম। ইয়াতে মানে বহুত ধৰণৰ এক্টিভিটি যিবোৰ থাকে, আপোনাৰ গান, য়োগা, আৰ্ট। এয়া চাওক ইয়াতো ডাষ্টবিন এটা আছে তলতে, ইয়াতো বেঞ্চবোৰ উঠাই থৈ দিছে। এইখন ইপিনে ব্লেকবোৰ্ড, আৰু এইপিনে চাওক ৱালবোৰ ধুনীয়াকৈ ডিছপ্লে, ধুনীয়া ধুনীয়া কিবা কিবি ড্ৰয়িং কৰি পেলাই। এয়া চাওক ল'ৰা ছোৱালীবোৰ খেলি থকা, ইয়াত মিউজিক ইনষ্ট্ৰুমেণ্টছবোৰ, বিশেষকৈ ইয়াতে এক্টিভিটিবোৰ কৰোৱা হয় আৰু, ছিংগিং, ডান্সিং, আৰ্ট যি থাকে আৰু, য়োগা বা আৰু যিকোনো এক্টিভিটি যি থাকে, খেলা ধূলাবোৰ কৰা হয় ল'ৰা ছোৱালীবিলাকৰ মাজত। এয়া চাওক মিউজিক, মিউজিকেল ইনষ্ট্ৰুমেণ্টবিলাকৰ মানে ডিছপ্লে এখন দি থোৱা আছে। এয়া য়োগা, আৰু এনেকৈ এইটো চাইডে টিচাৰৰ টেবুলখন আছে। আৰু এয়া মিউজিক, মানে ডিছপ্লেখন ইমান ধুনীয়াকৈ থৈ দিছে। এয়া ডাষ্টবিন, মই যে কৈছোঁ প্ৰত্যেকটো ৰুমত ডাষ্টবিন আৰু ক্লক, এই দুটা বস্তু মানে পাব। আমি যাম কম্পিউটাৰ লেবলৈ, এইটো চাইডে আছে কম্পিউটাৰ লেব, কিন্তু লক আছে। ভিউৱাৰ্ছ, মোৰ ভিডিঅ'টো চাই আপোনালোকে এতিয়া কেনেকুৱা পালে মোক জনাব, আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে যে বেল আইকনটো আছে সেইটো প্লিজ প্ৰেছ কৰিব। তেতিয়া মানে কি হ'ব, যেতিয়াই মোৰ নতুন ভিডিঅ' কিবা আহে আপোনালোকৰ তাত ন'টিফিকেশ্যন আহি যাব, গতিকে প্লিজ বেল আইকনটো প্ৰেছ কৰি দিব। চ' আমি নেক্সট লগত লগ পাম, টিল দেন টেক কেয়াৰ। Find the one you should never give her up. I think it's the way life changes when in love.